আজি প্রথম খবরটো হৈছে এটা বৃহৎ ডাঙৰ খবৰ, কিয়নো এক বৃহৎ ধামাকা। 31 মাৰ্চৰ ভিতৰত আপুনি আঁচনিখনত বিনিয়োগ কৰিলে প্ৰতিমাহে পাব 10,000 টকা পেঞ্চনৰ নিশ্চিত। এটা বৃহৎ ডাঙৰ খবৰ আহি পৰিছে এই মুহূৰ্তত, কিয়নো জ্যেষ্ঠ নাগৰিকসকলৰ বাবে অত্যন্ত ডাঙৰ খবৰ। যদি আপুনি এতিয়াও কেন্দ্ৰীয় আঁচনিৰ আৰম্ভ কৰা নাই, তেন্তে এই বিনিয়োগ কৰিব পাৰিব এতিয়া আপুনি। আৰু ইয়াত কৈছে যে প্ৰধানমন্ত্ৰী ব্যয় বন্দনা যোজনাৰ 60 বছৰতকৈ ততোধিক অধিকৰ বয়সৰ সকলো লোকে আৰম্ভ কৰিছে হৈছে এই আঁচনি। আপুনি বাৰ্ষিক 1,11,000 টকাৰ পেঞ্চন লাভ কৰিবলৈ সক্ষম হ'ব। আৰু আপুনি মাত্ৰ কেইটামান টকাৰ ব্যয় কৰি এই আঁচনিখন আৰম্ভ কৰি আপুনি বহুতো টকা উপাৰ্জন কৰিব পাৰিব। আপুনি মাহেকত পেঞ্চন লাভ কৰিব পাৰিব। এটা বৃহৎ খবৰ আহি পৰিছে এই মুহূৰ্তত, এটা বিগ ব্ৰেকিং নিউজ। আজি বৰ পাছৰটো খবৰে হৈছে এটা বৃহৎ ডাঙৰ খবৰ, কিয়নো এই মুহূৰ্তত মুখ্যমন্ত্ৰীক আক্ৰমণ, তাৰপিছত এই হাহাকাৰ অৱস্থাৰ এই মুহূৰ্তত, কিয়নো ভিডিঅ' এতিয়া ভাইৰেল হৈ পৰিছে। কিয়নো এই মুহূৰ্তত মুখ্যমন্ত্ৰীক আক্ৰমণ কৰিছে, লগতে কৈছে যে দেওবাৰে পাটনাৰ বসতিপুৰত অনুষ্ঠিত এখন ব্যক্তিগত ইতিমধ্যে সময়তে অনুষ্ঠানত ব্যক্তিয়ে আক্ৰমণ কৰে মুখ্যমন্ত্ৰীক। এই আক্ৰমণে মুখ্যমন্ত্ৰীৰ নিৰাপত্তা ব্যৱস্থাৰ এক বৃহৎ কুটিৰা আঙুলিয়াই দিছে। মানসিকভাৱে অস্থিৰ স্থানীয় বাসিন্দা বুলি বিশ্বাস কৰি অভিযুক্তজনক লগে লগে গ্ৰেপ্তাৰ কৰা হয়। আৰু ইয়াত কৈছে যে ঘটনাৰ এটা CCTV কেমেৰাত বন্দী হৈছিল আৰু ফুটেজ কেইটা দেখা গৈছে যে মানুহজনে মুখ্যমন্ত্ৰীক পিছফালৰ পৰা আক্ৰমণ কৰিছে। তৎক্ষণিক মুখ্যমন্ত্ৰীৰ নিৰাপত্তা কৰ্মীয়ে তেওঁক আটক কৰিছিল আৰু আৰক্ষীৰ জিম্মাত লৈছিল। এটা বৃহৎ ডাঙৰ খবৰ, কিয়নো মুখ্যমন্ত্ৰী ঘটনাত এনেদৰে আক্ৰমণৰ ঘটনাই চাঞ্চল্যকৰ সৃষ্টি কৰিছে, কিয়নো ইমানো নিৰাপত্তাৰক্ষীৰ থকাৰ স্বত্তেও পিছফালৰ পৰা মুখ্যমন্ত্ৰীক এজন মুখ্যমন্ত্ৰীক আক্ৰমণ কৰে। আৰু ইতিমধ্যে বিহাৰৰ এজন স্বাধীনতা সংগ্ৰামী শিলভদ্ৰ ইয়াজীৰ প্ৰতিমূৰ্তিলৈ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ যাওঁতেই এই সময়ত ঘটনাটো সংঘটিত হৈছে। আজি বাৰ পাছতো খবৰ, কিয়নো এই মুহূৰ্তত এক বৃহৎ ডাঙৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই ৰেল দুৰ্ঘটনাত মৃত্যুদাৰে মৃত্যুমুখত পৰিছে। লগতে গৈছে এইবাৰ গুৱাহাটীত মহানগৰী সুন্দৰবাৰীত সংঘটিত হৈছে এই ভয়ংকৰ কৰুণ ৰেল দুৰ্ঘটনা। আৰু আজিৰ দিনৰ ভাগত সুন্দৰবাৰীৰ অসম অভিযান্ত্ৰিক বিদ্যালয় সমীপত ৰেল দুৰ্ঘটনা সংঘটিত হৈছে আৰু 35 বছৰীয়া লোকৰ নিহত হোৱা খবৰ আহি পৰিছে। আৰু নিহত লোকসকলক ইতিমধ্যে ইন্দ্ৰজিৎ ঘোষ আৰু তেওঁৰ তেতিয়াৰ লিড ইতিমধ্যে ভৰ্তি কৰা হৈছে, কিয়নো জানিব পৰা মতে বিশেষভাৱে সক্ষম লোক আছিল ইন্দ্ৰজিৎ ঘোষ। লোকজনে কাণেৰে শুনিব নোৱাৰাৰ লগতে মুখেৰে মাতিব নোৱাৰিছিল আৰু ঘাঁহ কাটিবলৈ গৈ অৱতাৰ সময়তে ৰেলপথ পাৰ হওঁতেই এই হৃদয় বিদাৰক ঘটনা সংঘটিত হয় আৰু এই নিমিষতে তেওঁ দেহ ক্ষতবিক্ষত হৈ পৰে। আৰু এই ঘটনাৰ পিছৰে পৰা ইতিমধ্যে ঘটনাস্থলীত জালুকবাৰী আৰক্ষী চকীৰ এটা দল উপস্থিত হয় আৰু আৰক্ষী দলটোৱে মৃতদেহটোৰ উদ্ধাৰ কৰাৰ লগতে মৰণোত্তৰ পৰীক্ষাৰ বাবে GMCHলৈ প্ৰেৰণ কৰিছে। ইফালে ইন্দ্ৰজিৎ ঘোষৰ আকাল মৃত্যুৰ সমগ্ৰ তেতিয়াৰ অঞ্চলটোৱে শোকৰ চাপ পৰিছে। আজি বৰ পাছৰ খবৰটো আহিছে ভাবুকি আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ। এটা বৃহৎ ডাঙৰ খবৰ আহিছে এই মুহূৰ্তত, কিয়নো পুটিনৰ শাসনৰ পৰা আঁতৰোৱা ভাবুকি প্ৰদান কৰিছে। বাইডেনৰ মন্তব্য বিৰোধিতা কৰিছে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনে, কিয়নো ইমানুৱেল মেক্ৰনৰ দাবী যে ইয়াত কৈছে যে মেক্ৰনে কৈছে যে বাইডেনৰ এই মন্তব্যই বিপদত পৰিব পাৰে ইউক্ৰেনৰ আৰু ইউৰোপৰ দেশসমূহ। লগতে কৈছে যে ভ্লাডিমিৰ পুটিনক পোনপটীয়াভাৱে ভাবুকি প্ৰদান কৰিছে এই মুহূৰ্তত বাইডেনে। আৰু লগতে ভ্লাডিমিৰ পুটিনক শাসনত থাকিবলৈ দিয়া নহ'ব বুলি এই মুহূৰ্তত এক প্ৰকাৰ ভাবুকি প্ৰদান কৰিছে এই মুহূৰ্তত। আৰু ইউক্ৰেনৰ লগত আমেৰিকা থিয় হৈ আছে বুলি এই মুহূৰ্তত আমেৰিকাই এক স্পষ্ট বাণী প্ৰেৰণ কৰিছে। আৰু লগতে পুটিনৰ একনায়ক আখ্যা দিছে জো বাইডেনে। আৰু পুটিনৰ দৰে একনায়ক কেতিয়াও জনসাধাৰণ জনতাৰ স্বাধীনতাৰ কথা নাভাবে বুলি স্পষ্টভাৱে কৈছে। আৰু লগতে কৈছে যে ইউক্ৰেইনৰ প্ৰতিটো প্ৰান্তত আমেৰিকান সেনা আছে বুলি এই মুহূৰ্তত এক প্ৰকাৰৰ স্থিতি স্পষ্ট কৰি দিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে। আজি পোৱাৰ পাছৰ খবৰটো, কিয়নো এই মুহূৰ্তত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক বৃহৎ ঘোষণা কৰিছে আৰু এতিয়া টেট পৰীক্ষা থাকিব নে তাকো লৈ এতিয়া চিন্তিত হৈ পৰিছে। লগতে মুখ্যমন্ত্ৰীয়ে কৈছে যে ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কেইবাটাও মন্তব্য কৰিছে যে টেট পাছ কৰাৰ পিছত চাকৰি পোৱাটো এটা কোনো কথা জহনযোগ্য নহয়, কিন্তু এই মুহূৰ্তত টেটৰ চাকৰি আৰু ৰিলায়েন্সৰ চাকৰি পোৱাটো গৌৰৱৰ কথা। লগতে কৈছে যে টেটৰ চাকৰিৰ কথা
সকলে ৰেডৰ চাকৰি কৰা সকলে কেতিয়াও 50,000তকৈ অধিক দৰমহা নাপায়। কিন্তু আগশাৰী কোম্পানীত চাকৰি কৰিবলৈ পৰামৰ্শ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু মুখ্যমন্ত্ৰী এক প্ৰকাৰ স্পষ্টবাণী কৈছে যে আপুনি ৰেডৰ চাকৰি কৰা বাধ্যক আৰু আপুনি ৰিলায়েন্স বা অন্য কোম্পানীত চাকৰি কৰক আৰু তেতিয়া আপুনি 50,000তকৈ অধিক টকাহে দৰমহা লাভ কৰিবলৈ সক্ষম হ'ব। আজি বৰপাছৰ খবৰটো এটা বৃহৎ ডাঙৰ খবৰ আহি পৰিছে এই মুহূৰ্তত, কিয়নো এটা ব্ৰিক ব্ৰেকিং দুইদিনীয়া সম্পূৰ্ণৰূপে ভাৰতত বন্ধ হৈ পৰিব। এটা বৃহৎ ডাঙৰ খবৰ আহি পৰিছে, ট্ৰেড ইউনিয়ন কেন্দ্ৰীয় চৰকাৰৰ নীতি আৰু বিৰুদ্ধে দুদিনীয়া ভাৰত বন্ধ ঘোষণা কৰিছে। এই বন্ধক সমৰ্থন জনাইছে বেংক ইউনিয়নসমূহে। এই দিনৰ দুটা দিনত ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। বেংক ইউনিয়নসমূহে কয় যে তেওঁলোকৰ ৰাজহুৱা খণ্ডৰ বেংকসমূহৰ ব্যক্তিগতকৰণ আৰু বেংকিং আইন 2021ৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব। লগতে কৈছে যে ভাৰতীয় ষ্টেট বেংকে গ্ৰাহকসকলক জনাইছে যে 28 আৰু 29 মাৰ্চত বেংকিং সেৱা বন্ধ থাকিব। আৰু কেন্দ্ৰীয় ট্ৰেড ইউনিয়ন যুটীয়া মঞ্চই সোমবাৰে মঙলবাৰে চৰকাৰৰ নীতিসমূহক কৰ্মচাৰীৰ বিৰুদ্ধে বুলি অভিহিত কৰি দেশজুৰি ধৰ্মঘটৰ আহ্বান কৰিছে। অল ইণ্ডিয়া আৰু বেংক এমপ্লয়িজ আৰু এছ'চিয়েশ্যনে ধৰ্মঘটক সমৰ্থন জনাইছে আৰু এই সংগঠনৰ 22 মাৰ্চত মিলিত হৈছিল। লগতে কৈছে যে সকলো ৰাজ্যত তেওঁলোকৰ প্ৰতিশ্ৰুতি প্ৰস্তুতিৰ বুজ লোৱাৰ পিছতেই দুদিনীয়া ধৰ্মঘট ঘোষণা কৰিছে। এই মুহূৰ্তত কেন্দ্ৰীয় চৰকাৰ কৰ্মচাৰী বিৰোধী আৰু লগতে কৈছে যে কৃষক বিৰোধী, জনতাৰ বিৰোধী আৰু ৰাষ্ট্ৰৰ বিৰোধী ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰিব। ইফালে 2021ৰ কেন্দ্ৰীয় চৰকাৰৰ বাজেট আৰু দুটাকৈ চৰকাৰী বেংক ব্যক্তিগত সিদ্ধান্তৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ সম্পূৰ্ণ দুটা দিন ভাৰত বন্ধ হিচাপে ঘোষণা কৰিছে। আজি বৰ পাছৰ খবৰটো লগতে কৈছে বাপতি অসমৰ বাপতি পৰিষদে আৰু শাসনাধিষ্ঠ দলৰ লগতে কংগ্ৰেছৰ ৰাজ্য দলৰ নিৰ্বাহী অখিল গগৈ এই নিৰ্বাচন পিছুৱাবলৈ নিৰ্বাচন আয়োগক দাবী জনাইছে। উল্লেখযোগ্য যে সমগ্ৰ অসমৰ লগতে বিশেষকৈ ব্ৰহ্মপুত্ৰ উপত্যকাত উলহমালহৰে হাতদিনে আয়োজন কৰা হয় ৰঙালী বিহু। শাসক বিৰোধীৰ এই দাবী প্ৰসংগত অসম ৰাজ্যিক নিৰ্বাচন আয়োগৰ আয়ুক্ত আলোক কুমাৰে কয় যে নিৰ্বাচন স্থগিত ৰখাৰ দাবী ৰাজনৈতিক দলসমূহ একমত হৈছে নে নাই সেই বিষয়ে আমি কেইদিনমান অপেক্ষা কৰিম চাম। আৰু আমি এই সন্দৰ্ভত দুটা ৰাজনৈতিক দলৰ পৰা স্মাৰকপত্ৰ লাভ কৰিছোঁ। আৰু তেওঁ লগতে কয় যে উল্লেখযোগ্য যে প্ৰতিটো ৰাজনৈতিক দলৰ এই প্ৰসংগত উপনীত হয় তেন্তে দিন সলনি কৰা হ'বও পাৰে। আৰু লগতে কৈছে যে অৱশ্যে নিৰ্বাচন আয়োগৰ সূত্ৰৰ পৰা জানিব পৰা অনুসৰি ভোটগ্ৰহণৰ দিন সলনি হ'লেও মনোনয়ন পত্ৰ দাখিল কৰা আৰু প্ৰত্যাহাৰ দিন সলনি কৰিব পাৰে। কিয়নো যশব 23 মাৰ্চত নিৰ্বাচন আয়োগে এখন সংবাদমেলৰ জৰিয়তে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ দিন ঘোষণা কৰিছিল। আৰু আয়োগৰ ঘোষণা অনুসৰি ইয়াত কোৱা অনুসৰি 19 এপ্ৰিলত পৌৰ নিগমৰ নিৰ্বাচন আৰু 21 এপ্ৰিলত নিৰ্বাচনৰ ভোটগণনা আৰু মনোনয়ন অন্তিম দিন হৈছে 30 মাৰ্চ আৰু মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন হৈছে 4 এপ্ৰিল ধাৰ্য কৰা হৈছে।